নমস্কার, আজি আমি ওদালগুৰি জিলা বৰমনকছাৰী ছাত্র সন্থাৰ পৰা যোৱাকালি আমি ৰজাগড় সাতপুখুৰীৰ মানে আমাৰ তাৰে যি বৰ্মন ভাইসকল আছে তেওঁলোকৰ সেই অঞ্চলত মানে মাটিক কেন্দ্ৰ কৰি এটা বিতৰ্কৰ এটা সূত্ৰপাত হৈছিল। গতিকে সেই বিতৰ্কত যি সূত্ৰপাত সেইটো আমি যোৱাকালি এটা প্ৰেছ মিট মানে তেওঁলোকৰ পৰ্টেল যোগেৰে আমি দেখিবলৈ অৱগত হৈছোঁ। কথাটো এনেকুৱা ধৰণৰ, তো সেই তাৰ যিটো নেকি তেওঁলোকৰ মানে পৰ্টেলৰ জৰিয়তে মানে কিছুমান কথা মানে উত্থাপন কৰিছে, তাৰে কথা কিছুমানৰ আমি ক'বলৈ আজি ওলাইছোঁ। গতিকে আজি আমাৰ লগত আছে আমাৰ ওদালগুৰি জিলাৰ সভাপতি আৰু ৰাজাগড় এই অঞ্চলত আমি পৰিচালনা কৰিবলৈ তেওঁলোকৰ আছে আৰু মোৰ বিষয়ববীয়াসকল আছে। তো কথাটো এনেকুৱা হ'ল, যোৱা কিছুদিন ধৰি তেওঁলোকৰ মানে কিছু মানে বেংগলী সম্প্ৰদায় মানে কিছু আৰু, গতিকে তেওঁলোকে কি কৰিছে, দুৰ্গা পূজা কৰিম বুলি তেওঁলোকক মানে আমাৰ তাতে যি নেকি জাতীয় সমিতিৰ নামত মাটি সংৰক্ষণ কৰা আছে সেই মাটিত তেওঁলোকে কি কৰিছে, বলপূৰ্বকভাৱে তেওঁলোকে কি কৰিছে, পূজা কৰিব বুলি তেওঁলোকে জে চি বি লগাই মানে মাটিডৰা মানে তেওঁলোকে চাফা কৰিছে। মানে এনেকুৱা এটা কাৰ্য দেখি আমাৰ সেই স্থানীয় মানুহবিলাকে তেওঁলোকে বাধা দিছে, কি কাৰণে আপোনালোকে এই পাৰ্মিশ্যন নোলোৱাকৈ এই ধৰণৰ কাৰ্য কৰিছে, গতিকে এইটো আমি ভাল পোৱা নাই, গতিকে এটা আলোচনা হ'ব লাগে, আলোচনাত আহিব লাগে। তো এনেকৈ কি হ'ল, পৰৱৰ্তী সময়ত এই বিষয়টোক লৈ আমি চক্ৰ বিষয়াৰ কাৰ্যালয়টো আমি অৱগত কৰিছোঁ। আকৌ যোৱা দেওবাৰে 21 তাৰিখ আছিল, সেইদিনা আমি মানে কি কৰিছোঁ, এই ডিমাকুচি থানাত এই বিষয়ক লৈ আমি এটা আলোচনা বহিছিলোঁ, তেওঁলোকে কি কাৰণে এনেকুৱা ধৰণৰ কৰিলে। কিন্তু তেওঁলোকৰ এটা আমি প্ৰথমতে এটা শংকা হৈছিল যে তেওঁলোকে মাটিটো এটা মানে পূজা কৰিম বুলি মানে পূজা এটা কৰাৰ ষড়যন্ত্ৰ কৰি তেওঁলোকে মাটিটো আচলতে দখল কৰিব খুজিছে, যেই নেকি দেখা পালে মাটিটো আচলতে বৰ্মন জাতীয় সমিতিৰ নামত মানে ৰেজিষ্টাৰ হৈ আছে বা দখলত আছে, তেতিয়া তেওঁলোকে কথাবোৰ সলনি কৰিবলৈ বাধ্য হৈছে। আৰু ডিমাকুচি থানাত তেওঁলোকে এটা আলোচনাত এনেকুৱা কৈছে যে আমাক 1 বছৰৰ কাৰণে আপোনালোকে টেম্পৰাৰীকৈ বা 1 বছৰ মানে অস্থায়ীভাৱে আমাক এইটো বছৰৰ কাৰণে পূজা কৰিবলৈ আপোনালোকে পাৰ্মিশ্যন দিব লাগে, অনুমোদন দিব লাগে। গতিকে সেই স্বত্বে তেওঁলোকে বহুত আমাক ৰিকুৱেষ্ট কৰিছিলে যে 1 বছৰেই আমি এইটো কৰিম। আমি কৈছিলোঁ যে সেই ৰাজাগড় অঞ্চলত আৰু বহুতো এনেকুৱা খালী মাটি পৰি আছে বা তেনেকুৱা মাটিত আপোনালোকে সেই পূজাটো কৰিব পাৰে, কাৰণ পূজাৰ ক্ষেত্ৰত আমাৰ কোনো বাধা নাই বা ধৰ্মীয় অনুষ্ঠানত আমি কাকো আঘাত সানিব নোখোজোঁ। কথা হ'ল আমাৰ যিটো সংৰক্ষণ হৈ থকা মাটিডৰাত আমি স্পষ্টকৈ সেইদিনা আমি কৈ দিছিলোঁ যে আমাৰ এই ভূমিডৰাত আপোনালোকে পূজা পাতিব নালাগে। তো স্থানীয় লোক তেওঁলোকেও দেখুৱাই দিছিলে যে অমুকত মাটি আছে আপোনালোকে তাতে কৰক, কিন্তু নাই, তেওঁলোকৰ মানে সেই জাগাখনতে মানে সেই ঠাইখনতে মানে জোৰকৈ তেওঁলোকে পূজা পাতিব বিচাৰিছে, কিন্তু আমি সেইদিনা নাকচ কৰি দিছোঁ আৰু তেনেকৈ আমি সেইদিনা সেই থানাৰ পৰা আমি ঘোৰাঘৰি গুচি আহিলোঁ। কিন্তু পৰৱৰ্তী সময়ত তেওঁলোকে কি কৰিছে, যোৱাকালি আমি যিটো দেখিলোঁ মানে তেওঁলোকে কি কৰিছে, সেই যিসকলে মানে আমাৰ মানে সন্মুখত বহি আলোচনা কৰিছিলে, যিসকলে নেকি তেওঁলোকে আজি মানে কিবা কিবি শ্লোগান দিছে, কিবা হুঁচিয়াৰ বৰ কিবা হুঁচিয়াৰ, তো এই হুঁচিয়াৰ বা কোনোবা যিটো ধৰণৰ মানে তেওঁলোকে এটা মানে এটা বিশৃংখল পৰিৱেশ বা কাক কি বুজাব খুজিছে এইটো মানে এইবিলাক আমি দেখা পাই এটা আমাৰ মনত মানে এটা হাঁহি উঠিছে। মানে যিসকল মানুহে মানে আগদিনা আমাৰ সন্মুখত বহি ৰিকুৱেষ্ট কৰিছিলে যে এই মাটিডৰাত আমি এনেকৈ 1 বছৰৰ কাৰণে এইটো বছৰৰ কাৰণে পূজা কৰিব লাগে, কিন্তু সেই মানুহবিলাকে আজি মানে কেমেৰাৰ সন্মুখত যায় মানে গাঁৱৰ কিছুমান মানে মহিলা হোজা বেঙেৰা মানুহবিলাকক গোটাই লৈ তেওঁলোকে চিঞৰ বাখৰ কৰিছে যে ৰাজহুৱা মাটি হস্তান্তৰ কৰিব দিয়া নহ'ব কোনোবা ব্যক্তিৰ নামত। গতিকে এইবিলাক সম্পূৰ্ণ মিছা কথা, আৰু এইবিলাক কথা মানে কৈ ৰাইজক বা সেই আমাৰ সমাজক কি বিচাৰিব বিচাৰিছে এইটো আমি বুজিব পৰা নাই। গতিকে আমি আমাৰ যি নেকি কি কয় প্ৰশাসন আইন প্ৰশাসন তেওঁলোককো আমি এটা অনুৰোধ কৰিছোঁ যাতে এনেকুৱা ধৰণৰ ভূমি কেন্দ্ৰ বা বিবাদ কৰি যাতে কথাবোৰ যাতে এটা বেলেগ দিশলৈ গতি নকৰে, গতিকে এই কথাবোৰ আমি তেখেতসকলক দৃষ্টি ৰাখিব আমি অনুৰোধ জনাম। আৰু আমাৰ চক্ৰ বিষয়া বাইদেউ আছে, তেখেতসকলকো যাতে এই বিষয়ত এটা সঠিক সিদ্ধান্ত দিব বুলি আমি এটা বিশ্বাস আছে। আৰু আমি বাইদেউৰ লগত ইতিমধ্যে আমি চক্ৰ বিষয়াৰ লগত আমি কথা পাতিছোঁ, গতিকে আচল কথা হ'ল আমাৰ মাটিডৰা যিটো নেকি আমাৰ সংৰক্ষিত চৰকাৰী নিয়ম অনুযায়ী যি নেকি মাটিৰ মানে এটা টেক্স দিব লাগে,
সেইবিলাক দিয়াৰো মানে গোটেই ৰেকৰ্ড পাতি আছে। গতিকে এই ৰাম ৰতন বৰ্মনৰ নামত তেখেতৰ মানে 62 1962 চনতে এলটমেণ্ট দিয়া মাটি আছিল। গতিকে সেই মাটিডৰাত এই বৰ্মন কছাৰী ৰাইজে এটা সংৰক্ষণ কৰিছে, যাতে বৰ্মন কছাৰীসকলে সেই মাটিডোখৰত মানে অনাগত দিনত বা ভৱিষ্যতলৈ কি কৰিব পাৰে, আমাৰ যিবিলাক মানে উৎসৱ পাৰ্বণ বা অনুষ্ঠানবিলাক যাতে কৰি যাব পাৰে। আৰু সেই সূত্ৰে কি কৰিছিলে, আমি এই স্থানীয় ৰজাগড়ৰ স্থানীয়সকলক আমি তেওঁলোকক সেই মাটিখিনি চোৱা চিতা কৰাৰ কাৰণে আমি এটা দায়িত্ব দিছিলোঁ। আৰু তেওঁলোকে কি কৰিছে, আজি 20 বছৰ আগতে কিছু ঠাইত তেওঁলোকে এটা বাগানো সাজিছে, যিটো নেকি এটা অৰ্থ আহি মানে ৰাইজৰ চলাৰ কাৰণে, ৰাজহুৱা কামৰ কাৰণে এটা সুবিধা হ'ব তেনেকুৱা কৰিছিল। আৰু তাতে কি কৰিছে, ৰবি শস্য যেনে ধৰক কিছুমান সৰিয়হ হওক বা মাহ তিল এনেকুৱা ধৰণৰ শস্য, এই বছৰতো তেওঁলোকে আমি দেখিছোঁ তেওঁলোকে সিঁচিছিল, কিন্তু বৰষুণ অতিপাত হোৱাৰ বাবে যি নেকি তিল এইটো তাত নগজিল। গতিকে আমি এইবিলাক দেখিছোঁ। গতিকে এই যে মাটিডোখৰত মানে তেওঁলোকৰ মানে কিছুমান যে অভিযোগ, মিছা অভিযোগ, গতিকে এইবিলাক সম্পূৰ্ণ আমি নস্যাত কৰিছোঁ। আৰু মাটিডোখৰত তেওঁলোকে মানে আমাৰ যি নেকি বৰ্মন কছাৰী জাতীয় সমিতি সভাপতি সম্পাদকে চৰকাৰক আজিলৈকে মানে খাজানা, যি নেকি খাজানা, এই খাজানা আদায় দি আহিছে। গতিকে এনেকুৱা কথাবিলাকত তেওঁলোকে মানে কি ক'ম, মানে আজি কথাবিলাক আমাৰ এটা হাঁহি উঠিছে। যিসকলে নেকি মানে আগদিনা আহি মানে আমাক ৰিকুৱেষ্ট কৰিছে যে এটা বছৰৰ কাৰণে পূজাটো কৰি ফুৰিব, তেওঁলোকে আহি আজি কি কাৰণত মানুহ গোটালৈ মানে এই ধৰণৰ কথাবিলাক কৈছে, এইটো কাৰণে আমাৰ এটা হাস্যকৰ বিষয়। আৰু আমি এইটোৱে তেওঁলোকক এই আহ্বান কৰিছোঁ যাতে এই ধৰণৰ মানুহ চানুহ গোটাই বা এটা এটা সমাজত যাতে এটা বিশৃংখল পৰিৱেশ যাতে বিয়পাই নেপেলাই আমি এইটো আহ্বান কৰিছোঁ। গতিকে তেওঁলোকেও সচেতন মানুহ, গতিকে এই ভূমিক কেন্দ্ৰ কৰি এই ধৰণৰ কামবিলাক নকৰে। কাৰণ আমি যোৱাকালি দেখিছোঁ তেওঁলোকে আমাৰ মানে কিছুমান মানে বেৰ, যিটো হেঙাৰ আছিল, সেই হেঙাৰবিলাক মানে তেওঁলোকে কি কৰিছে, ভাঙি পেলাইছে। গতিকে আমাৰ যিটো বেনাৰ আছিল সেইটোও তেওঁলোকেই মানে উঠাই পেলাইছে। আজি জাতীয় সমিতি, বৰ্মন কছাৰী জাতীয় সমিতিৰ নামৰ যি ভূমি বা মাটি, এই মাটিটোত আমাৰ যিসকল নেকি বৰ্মন কছাৰী সংগঠন আছে, আটাইৰে আমি ব্যৱহাৰ কৰিব আমাৰ তাত অধিকাৰ আছে। গতিকে তেওঁলোকে কি কৰিছে যে এই যে মানুহবিলাক যে মাটি লৈ এই ধৰণৰ এটা বিশৃংখল পৰিৱেশ সৃষ্টি হৈছে, সেইটো যাতে অনাগত দিনত নকৰে। চাওক, আমাৰ যি নেকি স্থানীয় মানুহ, তেওঁলোকেও সেই মানুহবিলাকক যদি একগোট কৰি লৈ তাতে তেওঁলোকক যদি কি কয় এইটো বাধা দিবলৈ গ'লহেঁতেন, তাত পৰিৱেশটো কি হ'লহেঁতেন। গতিকে এনেকুৱা এটা পৰিৱেশ হোৱা নাই। গতিকে এইটো আমি সেই স্থানীয়সকলকো আমি ধন্যবাদ দিছোঁ। আৰু এনেকুৱা পৰিৱেশ এটা হৈছে বুলি আমি গম পাই বা অৱগত হৈ আমি লগে লগে ডিমাকুচি থানাৰ অচিক আমি খবৰটো কৰাত তেওঁ যায় সেই যিটো নেকি তেওঁলোকে এনেকুৱা ধৰণৰ মানে কাৰ্যসূচী কৰিবলৈ আহিছিল তেওঁলোকক ছত্ৰভংগ দিয়াইছে। গতিকে এই ক্ষেত্ৰত আমি এই অচি ছাৰক আমি ধন্যবাদ দিছোঁ আৰু আহ্বান ৰাখিম, অনুৰোধ কৰিম যাতে অনাগত দিনত যাতে এনেকুৱা ধৰণৰ বিশৃংখল এটা নহয়। মাটি কমচে কম আমাৰ তাতে 8 বিঘা আছে। সেই 8 বিঘাত আমি আমাৰ যিখিনি বৰ্মন জ্ঞাতি গোষ্ঠী আছিল তেওঁলোকে 70-80 বছৰ ধৰি তাতে চৰক পূজা অনুষ্ঠান কৰিছিলে। আৰু 5 বিঘা আমাৰ সংগঠনৰ নামত ৰেজিষ্ট্ৰেশ্যন আছে, অলৰেডি আমাৰ তাত তথ্য আছে। 62ৰ পৰাই মাটিৰ খজনাবিলাক পতা আছে আৰু 2018 চনৰ পৰা আমাৰ খাজনা ৰচিদবোৰ আছিল হয়। আৰু তেওঁলোকে ফৰ্চ কৰি এনেধৰণৰ মানুহ সাধাৰণ যেনে আমাৰ সৰল সহজ মানুহখিনিক তাতে কেনেকুৱা ধৰণৰ তাৰমানে ডমিনেট কৰি বস্তুখিনি হস্তক্ষেপ কৰিব খুলিছে, আমি এইটো ধৰণৰ কোনোপধ্যে আমি ভাল পোৱা নাই আৰু ভাল নহ'ব বুলি আমি তেওঁলোকক আমি কথা যোগে জনাইছোঁ, প্ৰেছ মিট যোগে জনাইছোঁ। আৰু তেনেকুৱা ধৰণৰ যে আগন্তুক দিনত তেনেকুৱা ধৰণৰ ষড়যন্ত্ৰত যে বিয়পি নপৰে সতৰ্কবাণী আমি দিলোঁ আৰু সংগঠনৰ ফালৰ পৰা। আমি চিধাভাৱে কথাটো এইটোৱে ক'বলৈ ওলাইছোঁ যে যিখিনি মাটি আমি যুগ যুগ ধৰি আমি আমাৰ নামত আছে, আমি খাজনা দি আহিছোঁ, আৰু সেই মাটিখিনি যে তেওঁলোকে আগন্তুক দিনত তেনেকুৱা ধৰণৰ বেয়া কাৰ্যত তাৰমানে লিপ্ত নহয় বা হস্তক্ষেপ নকৰে, আমি সুস্থ ভাষাৰে কথাখিনি অৱগত কৰিলোঁ। আৰু সময়ত সমিল মিলেৰে আমি চবে যে মিলি চলিব লাগিব, তাৰে মই আমি আহ্বান কৰিছোঁ।